স্বাগতম জানাইছো আৰু এই মুহূৰ্তত আন এটা খবৰ দিবলৈ লৈছো। ৰাজ্যৰ বিভিন্ন প্ৰান্ত দেখিবলৈ পোৱা গৈছে বানৰ সংহাৰী ৰূপ আৰু এইবাৰ বাক্সাৰ জাৰ তালুকত চিঙিল বাগলাদিয়া নৈৰ মথাউৰি আৰু নিৰাপদ স্থানত এতিয়া আশ্ৰয় ল'বলগীয়া হৈছে বহু পৰিয়াল। বাক্সাৰ জাৰ তালুকত চিঙি পৰিছে বাগলাদিয়া নৱনিৰ্মিত মথাউৰি আৰু প্ৰচণ্ড খহনীয়াত জাহ গ'ল 2 কোটি টকীয়াৰ মথাউৰি। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া দেখিবলৈ পোৱা গৈছে বানৰ তাণ্ডৱ আৰু আমি বাক্সাৰ খবৰ আপোনালোকক জনাইছোঁ। লকডাউনৰ প্ৰথম ভাগতে উপায়ুক্তৰ তৎপৰতাত নিৰ্মাণ হৈছিল প্ৰায় 2 কোটি টকীয়া মথাউৰি, কিন্তু বাগলাদিয়াৰ নৱনিৰ্মিত মথাউৰি ছিঙি পৰিছে যাৰ ফলত নিজৰ ঘৰবাৰী এৰি নিৰাপদ স্থানত আশ্ৰয় ল'বলগীয়া হৈছে বহু পৰিয়াল। আৰু উপায়ন্তৰ হৈ খোদ ৰাইজে খহনীয়া ৰোধৰ বাবে এতিয়া প্ৰচেষ্টা চলাইছে আৰু ইয়াৰ উপৰিও জলসম্পদ বিভাগে এই পৰ্যন্ত কোনো ধৰণৰ পদক্ষেপ নোলোৱাৰ অভিযোগ উত্থাপিত কৰিছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ। ধন জন ক্ষতিৰ আশংকাত এতিয়া আতংকিত হৈ পৰিছে সমীপৰ যিসকল শ শ লোক আছে, নৈপৰীয়া ৰাইজ আছে। এই মথাউৰিটো ছিঙি যোৱাৰ ফলত এতিয়া প্ৰচণ্ড খহনীয়াত এতিয়া আতংকিত হৈ পৰিছে স্থানীয় লোকসকল। প্ৰায় 2 কোটি টকীয়াৰ মথাউৰি আছিল এইটো আৰু মথাউৰিটো এনেদৰে খহি পৰাত এতিয়া নিজৰ ঘৰ বাৰী এৰি নিৰাপদ স্থানত বহু পৰিয়ালে আশ্ৰয় ল'বলগীয়া হৈছে আৰু যিসকল নৈপৰীয়া লোক আছে সেইসকল আতংকিত হৈ পৰিছে। আপোনালোকে দেখা পাই আছে এতিয়া এই মথাউৰিটো ভাঙি আছে আৰু যদি পানী বাঢ়ে তেতিয়াহ'লে আমাৰ নলবাৰীলৈকে ধৰক এইখিনি মানুহ এই নদীটো ইপিনেদি আমাৰ তাৰমানে চচা এটা লৈছে, য'ত নেকি আমি মোটামুটি 20-25 গাঁৱে আমি পানীত বুৰ যাবলগীয়া বৰ্তমান সন্মুখীন হৈছোঁ। এতিয়া আমি কেনেকুৱা ধৰণত আমি উপকৃত হ'ম আৰু লকডাউনৰ সময়ত আমাৰ পৰিয়ালবৰ্গ বা আমাৰ পৰিয়ালবিলাক কেনেকুৱা ছিষ্টেমত চলিব পাৰোঁ সেইটোৰ কাৰণে আমাক চৰকাৰে আমাক অলপমান সাহাৰ্য কৰিলে আমি নথৈ আনন্দ। এই বাস্কা অঞ্চলৰ জাৰতলু গাঁওখন আমি পাগলীয়া নদীৰ পাৰতে আৰু এই পাগলীয়া নদীতে আমাৰ প্ৰতি বছৰে গৰাখহনীয়া আৰু বানপানীয়ে আমাক এই গাঁওখনৰ লগতে 10-12 গাঁও প্ৰতি বছৰে ক্ষতিসাধন কৰে। কিন্তু এইবাৰ আমি এটা সৌভাগ্য জন্মিছিল যিজন আমাৰ বাস্কাৰ DC সঞ্জয় চাৰ্জদেৱ তেখেতৰ সহযোগত আমাৰ এটা 2 কিলোমিটাৰৰ বান হ'ল। এই বানটো আমাৰ লকডাউনৰ মাজতেই সম্পূৰ্ণ হৈছিল, কিন্তু এনেকুৱা দুৰ্ভাগ্য যিটো বান দিছিল তেখেতে, এই তেখেতে অকল বানটোৱে দিলে, কোনো প্ৰটেকশ্যনৰ ব্যৱস্থা নকৰিলে। আমি অনুৰোধ কৰিছিলোঁ যাতে বান্ধটো থকাৰ কাৰণে এটা প্ৰটেকশ্যন লাগে, কিন্তু তেখেতে প্ৰটেকশ্যন নহ'ল। কিন্তু তথাপিতো বান্ধটোৱে আমাৰ কিন্তু এই গাঁওকেইখন আমাক অলপ সুৰক্ষা কৰি ৰাখিছিল। কিন্তু যোৱাকালি আজি 3 দিনমান ধৰি বানপানী এনেকুৱা পাগলীয়া নদীৰ বানপানী হৈছে, বানপানীৰ ফলত আমাৰ গৰাখহনীয়া আহি আমাৰ মাথাউৰিটোৰ কাষ পালে আৰু যোৱাকালি ঠিক আমাৰ 8:30 ঠিক 8:30 বজাত লৈ যাবচোন আমি কেনেকৈ থাকিম। মন্ত্রী